নমস্কাৰ সকলোকে মই সংগীতা হাজৰিকা গায়ন আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব এয়া মই প্ৰথমতে কেৰাহীত পানী বইল কৰি লৈছোঁ এতিয়া মই ইয়াতে দুটা পিয়াজ কাটি ৰাখিছিলোঁ পিয়াজ দি দিছোঁ পানীত আৰু অলপমান আদা নহৰু থেতিলিয়াই ৰাখিছিলোঁ সেইখিনি মই পানীত দি দিছোঁ এতিয়া পানীখিনি অলপমান গৰম হ'বলৈ দিম তাৰ পিছতে মই ইয়াত এটা ডাঙৰ আলু এটা কাটি ৰাখিছিলোঁ সেইটো দি দিম এতিয়া মই ইয়াতে পানীতে নিমখ দি দিছোঁ ভালদৰে উতল আহি লওক আৰু এতিয়া মই কাটি থোৱা আলুটো ইয়াতে দি দিছোঁ এটা ডাঙৰ সাইজৰ আলু কাটি ৰাখিছিলোঁ এইখিনি ভালদৰে উতল আহিলে মই ইয়াতে মাছ দিম কেঁচা মাছ এয়া দেখিছে মই 3 পিচ ডাঙৰ সাইজৰ মাছ ধুই দিছিলোঁ আৰু এফাল মাথা সেইখিনি মই ইয়াতে দি দিছোঁ আসলতে মই আজি বইল মাছৰ আঞ্জা বনাইছোঁ সেইটোৱে মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে এয়া দেখিছে মোৰ পানী ভালদৰে উতল আহি গৈছে এতিয়া মই ইয়াতে পালেং আৰু লাই শাক মানে কুমলীয়া সাইজৰ কাটি ৰাখিছিলোঁ ঘৰৰে হয় সেইখিনি মই ইয়াতে এড কৰিছোঁ পানীতে দি দিছোঁ এতিয়া উতল আহিছে এটা বিলাহী মই বইল কৰি ৰাখিছিলোঁ বিলাহীটো কাটি পেলাই মই ইয়াতে দি দিছোঁ এতিয়া মই ইয়াতে উতল আহিলে জালুক আৰু জলকীয়া দিম এয়া দেখিছে জালুক আৰু জলকীয়া জালুকটো মেইন বইল ৰেচিপিত সদায় জালুকৰ গোন্ধটোতে ভাল লাগে জালুক দিলে খাবলৈ সোৱাদ হয় সেইকাৰণে মই জালুক দিছোঁ আৰু কেঁচা জলকীয়া দিছোঁ আৰু এতিয়া মই ইয়াতে ধনিয়া দিম এয়া দেখিছে মই অলপমান ধনিয়া কাটি ৰাখিছিলোঁ এয়া মই ধনিয়াখিনি দি দিলোঁ মোৰ মাছৰ আঞ্জা আজি বনাই ৰেডি হৈছে আপোনালোকেও এনেকৈ গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰি চাব আজি মোৰ মাছৰ আঞ্জা ৰেডি